উত্তৰ ওদালগুৰিত পুৱাই বন্য হস্তীৰ বৃহৎ জাকৰ আতংক। ভূটান পাহাৰৰ পৰা নামি অহা 50ৰো অধিক হাতীৰ জাকে সমগ্ৰ অঞ্চলটোতে আতংকৰ সৃষ্টি কৰিছে। হাতীৰ জাকটোৰ মুক্ত বিচৰণৰ বাবে বন্ধ হৈ পৰিছে মঙলদৈ ভুটীয়া চাং উপপথাৰে যাতায়াত। বিগত কেইবাদিনো ধৰি এই অঞ্চলত বাহৰ পাতি থকা হাতীৰ জাকটোৱে ধাননি পথাৰৰ পৰা কলৰ বাগান আদিও বিনষ্ট কৰিছে। ইপিনে বৃহৎ হাতীৰ জাকটোৰ উপস্থিতিৰ বাবে বিনিদ্ৰজনী কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে। কিন্তু এই পৰ্যন্ত হাতীৰ জাকটো পুনৰ ভূটান পাহাৰলৈ খেতিপথাৰত ব্যৰ্থ হৈছে বন বিভাগ তথা প্ৰশাসন। আৰু আমি দেখুৱাইছোঁ ভূটান পাহাৰৰ পৰা নামি আহিছে 50ৰো অধিক হাতীৰ জাক। আৰু এই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে উত্তৰ ওদালগুৰিত পুৱাই বন্য হস্তীৰ এটা বৃহৎ জাকে আতংকৰ সৃষ্টি কৰিছে। ভূটান পাহাৰৰ পৰা নামি আহিছে 50ৰো অধিক হাতীৰ জাকে ইতিমধ্যে সমগ্ৰ অঞ্চলটোতে আতংকৰ সৃষ্টি কৰিছে। আৰু দেখিছে আপোনালোকে হাতীৰ জাকৰ মুক্ত বিচৰণ। আৰু হাতীৰ জাকটোৰ মুক্ত বিচৰণৰ বাবে বন্ধ হৈ পৰিছে মঙলদৈ ভুটীয়া চাং উপপথাৰে যাতায়াত। আৰু বিগত কেইবাদিনো ধৰি এই অঞ্চলতে বাহৰ পাতি থকা এই হাতীৰ জাকটোৱে ধাননি পথাৰৰ পৰা কলৰ বাগান আদিও বিনষ্ট কৰিছে। ইপিনে বৃহৎ হাতীৰ জাকটোৰ উপস্থিতিৰ বাবে বিনিদ্ৰজনী কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে। কিন্তু এই পৰ্যন্ত হাতীৰ জাকটো পুনৰ ভূটান পাহাৰলৈ খেতিপথাৰত কিন্তু ব্যৰ্থ হৈছে বন বিভাগ তথা প্ৰশাসন। ওদালগুৰিত বন্য হস্তীৰ জাকৰ মুক্ত বিচৰণৰ দৃশ্য নিউজ লাইভৰ কেমেৰাত বন্দী হৈছে আপোনালোকে দেখিছে। ভূটান পাহাৰৰ পৰা নামি আহিছে 50ৰো অধিক হাতী এইদৰে নামি আহিছে। আৰু ইয়াৰ ফলত মঙলদৈ ভুটীয়া চাং উপপথাৰে যাতায়াত বন্ধ হৈ পৰিছে। হাতীৰ জাকে তহিলং কৰিছে ধাননি পথাৰ কলৰ বাগান আদি। আৰু হাতীৰ জাকটোক খেতিপথাৰৰ ক্ষেত্ৰত কিন্তু ব্যৰ্থ হৈছে বন বিভাগ তথা প্ৰশাসন। আৰু হাতীৰ জাকৰ মুক্ত বিচৰণৰ বাবে এতিয়া অঞ্চলবাসীয়ে বিনিদ্ৰজনী কটাবলগীয়া হৈছে। আতংকিত হৈ পৰিছে অঞ্চলবাসী। কিন্তু এই হাতীৰ জাকটোক বনাঞ্চললৈ খেতিপথাৰৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বন বিভাগ তথা প্ৰশাসন। আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছোঁ উত্তৰ ওদালগুৰিত। দৃশ্য আপোনালোকে দেখিছে উত্তৰ ওদালগুৰিত পুৱাই বন্য হস্তীৰ বৃহৎ জাকৰ আতংক। আৰু বন্য হস্তীৰ বৃহৎ জাকৰীয়া মুক্ত বিচৰণ দেখিবলৈ পোৱা গৈছে উত্তৰ ওদালগুৰিত। ভূটান পাহাৰৰ পৰা নামি আহিছে 50ৰো অধিক হাতী আৰু আতংকিত হৈ পৰিছে স্বাভাৱিকতে হাতীৰ মুক্ত বিচৰণক লৈ অঞ্চলবাসী। আৰু এইদৰে অঞ্চলজুৰি এতিয়া আতংকৰ সৃষ্টি কৰিছে হাতীৰ জাকে তহিলং কৰিছে ধাননি পথাৰ কলৰ বাগান আদি। আৰু আমি এই মুহূৰ্তত শেহতীয়া খবৰৰ বাবে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক মুকুট ৰাজ শৰ্মাৰ সৈতে। আৰু মুকুট ৰাজ শৰ্মা, ইতিমধ্যে নিউজ লাইভৰ দৰ্শকসকলে টেলিভিশ্যন স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে 50ৰো অধিক হাতীৰ এটা বৃহৎ জাক দেখিবলৈ পাইছে। কিদৰে মুক্ত বিচৰণ কৰিছে হাতীৰ জাকটোৱে আপোনাৰ পৰা জানিব বিচাৰিছোঁ। যিহেতু অভিযোগ উত্থাপন হৈছে বন বিভাগ ব্যৰ্থ হৈছে হাতীৰ জাকটোক বনাঞ্চললৈ খেদি পঠোৱাৰ ক্ষেত্ৰত। এই মুহূৰ্তলৈকে তেওঁলোকে কেনেধৰণৰ তৎপৰতা গ্ৰহণ কৰা চকুত পৰিছে? ক'ব লাগিব যে সমগ্ৰ ভাৰত সীমান্তৰ ওদালগুৰি জিলাৰ এই অঞ্চলটোত দীৰ্ঘদিন ধৰি হাতীৰ যিটো বিচৰণ হাতীৰ বিচৰণ হৈছিলে আৰু শেহতীয়াভাৱে হাতীৰ যি বিচৰণস্থলী যি খাদ্যস্থলী সেইবিলাক একাংশ লোকে দখল কৰাৰ পিছত চাহ বাগিচা নিৰ্মাণ কৰাৰ পিছত সমগ্ৰ অঞ্চলটোৰ হাতী যি যাতায়াত তেওঁলোকে যি থকা ঠাই সেইবোৰ নোহোৱা হৈ পৰিছে। আৰু তাৰ কাৰণে ভূটান পাহাৰৰ পৰা নামি অহা হাতী যাকে সমগ্ৰ অঞ্চলটোৰ প্ৰতিদিনেই বিভিন্ন অত্যাচাৰ ঘৰ দুৱাৰ ভাঙিছে, বহু মানুহৰ মৃত্যু হৈছে, খেতি পথাৰ নষ্ট কৰে। কিন্তু বন বিভাগে নিৰ্বিকাৰ, বন বিভাগে কোনো ধৰণৰ পদক্ষেপ নাই। বন বিভাগে কিছু সময় পিছত মানুহে খবৰ দিলে তেওঁলোকে তালৈ যায় কিন্তু কোনো ধৰণৰ পদক্ষেপ আজিলৈ গ্ৰহণ কৰা পৰিলক্ষিত নাই। যাৰ কাৰণে বছৰ বছৰ ধৰি সমগ্ৰ ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলটোত ৰাইজৰ এই হাতী মানুহৰ সংঘাত বুলি ক'ব লাগিব, হাতী মানুহৰ সংঘাতত তীব্ৰ হৈ পৰিছে। আৰু এই সময়ত যিসময় ধান পকে এই সময়ত হাতী জাকসমূহ চুবুৰীয়া ভূটান পাহাৰৰ পৰা নামি আহে আৰু সমগ্ৰ বৰঙাজুলি সমগ্ৰ ফুটকে চাং এই অঞ্চলত আহে। আৰু দিনটো হাতী জাকসমূহ চাহ বাগিচাসমূহৰ ভিতৰত থকাৰ পিছত সন্ধিয়া সময়ত বা ৰাতিপুৱা সময়ত ওলাই আহি এই খেতি পথাৰ নষ্ট কৰে, মানুহৰ ঘৰ দুৱাৰ নষ্ট কৰে। সংগমিতা হয়, মুকুট ৰাজ শৰ্মা, আপোনালৈ ধন্যবাদ থাকিল।